পৰ্বতচূড়াৰ আলমগঞ্জ, দেৱীতোলা, কাজিগাঁও, বগৰীবাৰী, টিপকাই, মংগলাঝোৰা আদি অঞ্চলৰ চৰকাৰী বেচৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানত উদযাপন কৰা হ'ল 72তম স্বাধীনতা দিৱস। উল্লেখ্য যে পৰ্বতচূড়াৰ কাজিগাঁও খেলপথাৰত পৰ্বতচূড়া মহকুমা ভিত্তিত আয়োজিত স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰে মহকুমাটোৰ মহকুমাধিপতি সতীশ চন্দ্ৰ ঠাকুৰীয়াই। উক্ত অনুষ্ঠানত শ্বহীদ বেদীত মাল্যাৰ্পণ, পুষ্পাৰ্পণ আৰু বন্তি প্ৰজ্বলন কৰে পৰ্বতচূড়া মহকুমাধিপতি সতীশ চন্দ্ৰ ঠাকুৰীয়া, পৰ্বতচূড়া মহকুমা আৰক্ষী বিষয়া সুমিত শৰ্মা আৰু ভাৰতীয় সেনাৰ ডগৰা ৰেজিমেণ্টৰ বিষয়া জগজিৎ সিঙে। গৌৰীপুৰৰ পৰা শামসুল হক, ৰিপোৰ্টছ AWN 24 নিউজ।